এইকেইদিন যে এনেকুৱা গৰম হৈ আছিলে নহয় আৰু কালি ৰাতিৰ পৰা বৰষুণ দিছে মানে অলপ শান্তি পাইছোঁ ৰাতি ভালকৈ শুবলৈ পালোঁ আৰু নহ'লে ৰাতি বহুত কষ্ট হয় শুবলৈ গৰমত শুবই নোৱাৰি ৰাতিপুৱা সময়তে শুবলগীয়া হয়গৈ আৰু এইকেইদিন শ্বুটিং শ্বুটিং কৰি আছিলোঁ সোনকালে উঠি থাকিবলগীয়া হৈছিলে সেইকাৰণে মানে শোৱাটো ভালেই হোৱা নাছিলে কালি ভালকৈ শুলোঁ নমস্কাৰ মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে বহুদিন মূৰত আকৌ স্বাগতম জনাইছোঁ আর চাওক না এতিয়া পানি হয়ে আছে আর আমার আদি অংশ স্কুল যাবলে উলাইছে চাওক আজি আমার বেটা দুজনে স্কুল যাব স্কুল যাবলে বেগ লৈ রেডি হয়ে আছে হয় বাই বাই বেটা ফার্স্ট টাইম আজি স্কুল যাব দিচুম দে চেক দে দিচুম দিচুম জি হাই ফাইভ দিচুম আনছু বাই বাই দে হাই ফাইভ দিচুম বাই বাই বেটা বাই বাই ইমান কিউট হসাকে বেটা বেটা কত বহিব তাতে বহিব বুলি মামি কত বহিব এনেকা হলে বা পাই বেটা ইমান এক্সাইটেড দুজন স্কুল যাবলে এক্সাইটেড এক্সাইটেড পাপাল দুইটা দুইটা বহাই মেলে এটা বাই বাই ফার্স্ট টাইম স্কুল যাব আমার বেটা তে ভালকে পড়িবি দে বেঞ্চ জপিয়াই না থাকিবি দে ফলে মা এতিয়া দোকান যাবলে উলাইছে এতিয়া মই দোকানলৈ উলাইছো এইকেইদিন মানে শ্বুটিংত ব্যস্ত থাকি মানে কাম কেটামান আছিলে কৰিবই পৰা নাই এতিয়া মানুহবোৰ ঘৰত নাই আদি অঞ্চু স্কুল গৈছে খালি হৈ আছে এতিয়া মানে মই মানে মনোজ ভাইয়াৰ গানটো ইডিট কৰিব আছে তাৰ আগতে মানে এই কভাৰ ভিডিঅ' এটা কভাৰ ছং হয় একচুৱেলি এইটো ইডিট কৰি আছোঁ ইয়াতে অলপ কালাৰ কৰি থকা হৈছে আৰু আজি দিনটো এইটোকে কালাৰ কৰি মই দি দিব লাগে তাৰপৰা দি দিয়াৰ পাছত ই গধূলি মনোজ ভাই আহিম বুলি কৈছে মনোজ ভাই আহি ফটোখিনি আৰু ভিডিঅ' ক্লিপখিনি চাব আৰু কালিৰ পৰা মানে আমি ভিডিঅ' এডিটিং আৰম্ভ কৰিব লাগে আমাৰ দুষ্ট দুজনে আজি স্কুল গৈছিলে নহয় কি শিকিলি বেটা এ বি চি ডি শিকিলি কি শিকিছে এ বি চি ডি শিকিছে ধুনীয়াকে ক'ব পাৰিছে আৰু কি শিকিলি বেটা কি হ'ল দুষ্ট কৰা নাই তাতে গুৰি পুৰি থাকে নপঢ়ে অকল এ বি চি ডি গাই কিনি মই গম পাইছিলো এ দুষ্ট কৰিব বুলি ক'ত পঢ়িব লোকে পঢ়ি আছে ইয়াতে এনেকে গুৰি থাকক চাও এইয়া স্কুলত চাওক স্কুল গৈছে আংগনবাদী স্কুল গৈছে বহি থাকিব লাগে দুষ্টকে দৌৰি ফুৰিছে বাহিৰত দৌৰি ফুৰিছে লোকে পঢ়ি আছে এইটো দৌৰি আছে দেখিছে বাহিৰত দৌৰি ফুৰি আছে বাহিৰত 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 দৌৰি ফুৰি আছে এ বি চি ডি নপঢ়াকে এ বি চি ডি নপঢ়াকে তাতে ৰ A for bye. B for boy. C for can. D for no. E for D. E for E for E for E for eagle. Eagle. F for F for আদি তুমি কোৱা F for কি হয় বেটা কচোন টুপনি লাগিছে এইটো কৈছিলে F for fish কৈ দিয়া এক দেখাচোন কেনে কি বস্তু হয় বেটা সাম সাম কি বস্তু হয় বেটা সাম আদিয়া অলপ ৰখিব লাগিব নহয় একেলগে নাখায় মামীক দৰৱ খুৱাই দিওঁ জানা হৈ গ'ল কেইটা লৈ থৈছে বা হাতত এটা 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 দি দিয়ে অঁ এইটো লেভেণ্টিন দিয়ে ৰাইট হেণ্ডৰ পৰা দে আকৌ দুইটা লগাই দিলে ছুটিকে হ'লেও ভিডিঅ' এটা দিলোঁ চাই কেনেকুৱা লাগিলে জনাবচোন আৰু যাতে মানে আদি অঞ্চলে প্ৰথমবাৰ স্কুল যোৱা মানে স্মৃতি হিচাপে থাকি যাব কেতিয়াবা চাবও পাৰিবগৈ সেইবুলি এই ছুটিকে হ'লেও এই ভিডিঅ'টো আপলোড কৰি দিলোঁ ধন্যবাদ।